আপোনাৰ ভগ্ন কণাবোৰে কন্দুৱাই যি আছিল হে পাবুকো তাজি সোণহেৰাই জীৱনো আজি বৰ সহায় অজুহাত হাঁহিৰো কতো নাই যদি ৰয় আকাশৰে কোণতে ইমান আৰু এনেকৈ স্কুল কলেজৰ ফ্ৰেছাৰ্ছৰ ফাংচনত গান গাই দিন কটাবি হা? মই সংগীত ভাল পাওঁ দেউতা। সেইটো ময়ো বুজিছোঁ, কিন্তু এই সংগীতে তোক কিমান নিৰাপত্তা দিব পাৰিব জীৱনত? দেউতা প্লিজ, এটা মই প্ৰগ্ৰাম এটালৈ যাবলৈ ওলাইছোঁ। এই মিষ্টাৰ, মাইণ্ড ইয়ৰ ল্যাংগুৱেজ, মুখত লেকাম লগাওক। লেকাম লগাবলৈ মই ঘূৰা নহয়তো, সেইকাৰণে মুখখন বেছি দৌৰিবলৈও নিদিব। চুটবুটৰ পেকিঙত থাকিলে দাম বাঢ়ি নাযায় নহয়। সহজ সৰল মানুহৰ কাৰণে সৰল ৰেখা, তেৰা বেকা মানুহৰ কাৰণে বক্ৰ ৰেখা। আৰু যদি টেমাটো গৰম হৈ গল নহয়, ত্ৰিভুজ চতুৰ্ভুজ বহুভুজ গালে মুখে পিঠিয়ে বহাই দিব পৰা অসংখ্য বিন্দুৰ সমষ্টি মই ৰেখা। ৰেখা স্বীকাৰ কৰাৰ আগতে মাৰক এবাৰ চাই ল। বাইদেউ পান, এই মক্কেল কেইটাক কৈ দিবা, নেক্সট টাইম যদি এনেকুৱা কথা শুনো মুখত ফুলৰি পকৰি চব বহুৱাই দিম। পান, অহ পান পান পান, যোৱা। বল, এইসব ল'ৰা ছোৱালীবোৰ মানে একদম শান্তি নাই। দেখিছা, তোমাৰ জীয়াৰ কাণ্ড দেখিলা? আহক আজি তাই, ৰ'বচোন, আজি অন্ততঃ তাইক বেয়াকৈ একো নক'ব। কিয় বেয়াকৈ নক'ম হে? কিয় বেয়াকৈ নক'ম? তাইৰ কাণ্ড জ্ঞান বোলা বস্তুটো আছে নে নাই? এতিয়া ঘৰতে এঘাৰটা বাজিব দিয়া নহয়। এই হ'ব দিয়ক, আজি ল'ৰাৰ ৰিজাল্ট দিব, অকণমান দেৰি হ'লেই যেনিবা। কিনো হ'ল? ল'ৰাৰ ৰিজাল্ট দিব, মই গৈ ষ্টাফত মিঠাই খুৱাম, সেইকাৰণে মই কামত থাকি দেৰিকৈ যাব লাগে ন? কথা ক'বলৈ আহিছে, আপুনিয়ে দেখোন কয়, আপোনাৰ অফিচৰ বেছিভাগ মানুহে দেৰিকে যায় বুলি। হেৰা, মই আন মানুহৰ নিচিনা কামচোৰ নহয়, বুজিলা? দেখিছা জিয়াৰ কাণ্ড, দেখিছা অফিচলৈ যোৱাৰ সময়ত স্কুটাৰখন লৈ তাই সেইবোৰ কৰি ফুৰিছে, কিন্তু বাপেক তোৰ যে দেৰি হৈছে অফিচলৈ, সেইবোৰ কাণ্ড জ্ঞান নাই। হ'বচোন দিয়ক, ৰখি থাকিব লগা হৈছে। কোৱা
হেৰি, আচলতে মানে ইয়াৰ যে আজি ৰিজাল্ট দিব, ইহঁতে অকণমান ফূৰ্তি কৰিব খুজিছে। হেৰা, ফূৰ্তি কৰিবলৈ মোৰো মন যায়, কিন্তু সামৰ্থ্যৰ কথা আছে নহয়। মইতো আৰু আন মানুহৰ নিচিনাকৈ টেবুলৰ তলৰে ঘুচ খোৱা মানুহ নহয়। দেউতা, লাগিলে মই কাপোৰ কানিয়ে নিকিনো, মাছ মাংসও নাখাওঁ, তাৰ ৰিজাল্টৰ ফূৰ্তিত অলপ পাৰ্টি কৰিব বিচাৰিছোঁ, প্লিজ বাধা নিদিবা। মই নমাই দিম নেকি? হ'ব হ'ব, মই কৰিম। আরে, এই তো পাগলি হল নাকি? খাটনি ধৰি ধৰি ভগৱানে পাগলা কৰি দিছে। ভগৱানৰ কথা এনেকে কয় নে? সৰি ভগৱান, আচলতে মই কব খুজিছো যে ভাগ্য ভাল তুমি ভগৱান। সাধাৰণ মানুহ হোৱা হলে এইটো কাৰণে তোমাক যিমান খাটনি ধৰিছো নহয়, তোমাৰ যে মাথা গৰম হৈ গলে তেন সেইটো খাটাং। তাৰমানে তই কৈছ তই ভগৱানক কোৱাৰ কাৰণে মই ফাৰ্ষ্ট ক্লাছ পালো? মা ৰবা, তাৰমানে মই যে ইমান কষ্ট কৰি পঢ়া শুনা কৰিলো একো মূল্য? জো হোতা হে মঞ্জুৰে খুদা হোতা হে, বুজিলি? তেতিয়া হলে তই মেট্ৰিক পাছ কৰিবলে ভগৱানৰ ওচৰত খাতিৰ নকৰিলি কেলে? ভগৱানৰ ওচৰত কিবা এটা বিচাৰিবলৈ গ'লে প্ৰথমতে তই, আমাৰ শিকি আৰু মোৰ মা দেউতাৰহে মনত পৰে। হয় নেকি? মানে ভগৱানৰ ওচৰত তই তোৰ কথা ক'বলৈ টাইম নাপাৱ নেকি? আচ্ছা ৰচোন, তই যে ক'লি মই তোৰ কাৰণে পাছ কৰিছোঁ বুলি, তই দেখোন নিজেই তিনি চাৰিবাৰৰ মূৰত চুচৰি বাগৰি এম পি হ'লি। এক গিলাচ পানী মই নিজে লৈ খাবলৈ নিদিলোঁ। আৰে, তহঁতৰ পঢ়া শুনা ক্ষতি হয় বুলি বজাৰ কৰা, চিলিণ্ডাৰ অনা, একো কাম কৰিবলৈ নিদিলোঁ। ইঞ্জিনিয়াৰৰ বায়ে খোৱাৰ আনন্দ ৰম বুলি ভাবিলো, চব বৰবাদ কৰি পেলালে। আচ্ছা ৰচোন, তই যে কলি মই তোৰ কাৰণে পাছ কৰিছো বুলি, তই দেখোন নিজেই তিনি চাৰিবাৰৰ মূৰত চুচৰি বাগৰি এম পি হলি। মানে অকল মেট্ৰিক পাছ বুলি ক'বলৈ বেয়া লাগেতো, তাতে হায়াৰ ছেকেণ্ডেৰী এডমিশ্যন লোৱাৰ পাছতো তইতো কলেজলৈ নগ'লিয়েই। বাবা, তহঁতৰ সন্মানৰ কথা ভাবিহে মই নগ'লো। এই তই যে ডাঙৰ মাছটো আনিছ, কোনে ৰান্ধিব হা? শুনিছেনে নেপুতেৰ কথা? এক গিলাচ পানী মই নিজলৈ খাবলৈ নিদিলোঁ। আৰে, তহঁতৰ পঢ়া শুনা ক্ষতি হয় বুলি বজাৰ কৰা, চিলিণ্ডাৰ অনা, একো কাম কৰিবলৈ নিদিলোঁ। ইঞ্জিনিয়াৰৰ বায়ে খোৱাৰ আনন্দ ৰম বুলি ভাবিলোঁ, চব বৰবাদ কৰি পেলালে। এতিয়া তই আকৌ চেণ্টি ফালি থাকিব নালাগে। এনেও আজিৰ দিনটো বেছি সময় মই মুখ খুন্দা এক্টিং কৰি থাকিব নোৱাৰো। ল, তই মোৰ কাৰণে আনিছ? তোৰ ৰিজাল্টটো ভগৱানে মোক আগতেই দি দিছে। থেংক ইউ। অ' মাই গড। এই,
তোর এই কাণ্ড মই কাক কাণ্ড জ্ঞান তুমি যদি খবরটো শুনি লওয়া একো শুনবলৈ নাই মোৰ অফিচলৈ লেট হৈছে মোৰ টেনচন হৈছে দে তোমাৰ সব টেনচন দূৰ হৈ যাব খবৰটো শুনাছ মই কিমান দূৰৰ পৰা ঘূৰি আছো তই জানো ভগৱানে জি কৰে ভালেই কৰে বুজিছা তই হেলমেটটো মোক দি পঠিয়াব লাগে নালাগে এতিয়া ৰাস্তাত যদি মোক পুলিচে পালে হেতেন ৰাম তোমাৰ দেউহা কাৰণে তুমি পাহৰিলা আৰু মোৰ দেউহা কাৰণে মই পাহৰিলো কিন্তু ভালেই হল বুজিছা ভাইটি ৰিজাল্ট ওলালে হয় পাছ কৰিছে ফাৰ্ষ্ট ক্লাছ হয় দেউতা এইমাত্ৰ ৰিজাল্ট পালো ফাৰ্ষ্ট ক্লাছ জানো তই ইঞ্জিনিয়াৰ হবি হেৰা আজি কেৰাণীৰ পুতেক ইঞ্জিনিয়াৰ হ'ল ইয়াতকৈ ডাঙৰ কথা কি আছে আৰু দেউতা মোৰ ৰিজাল্টহে দিছে মইতো এতিয়ালৈকে চাকৰি পোৱা নাই ৰবিচোন পাছ কৰিছ যেতিয়া চাকৰিও হ'ব মইতো ভগৱানে পাগলা কৰি দিম মানে তাৰ চাকৰি হ'ব এতিয়া চা বাবা তোক মই 100 টকা ঘোচ দি চাকৰি এটা লৈ দিব নোৱাৰো তই প্ৰাইভেট ফাৰ্ম এটা ট্ৰাই কৰচোন কিবা এটা হ'ব দে চৰকাৰী চাকৰি পাবলৈ ভাগ্য লাগে আৰু ভাগ্য পইচাৰে কিনিব পাৰি এৰা যিটো তোৰ বাপেৰ নাই চাওঁচোন বাৰু কি হয় বাৰু এই হেৰি কৰিবা এই আমাৰ চৌধুৰীহঁতক আজি ভাত খাবলৈ মাতিবা মাছটো আছেই মই বাৰু অফিচৰ পৰা অকণমান সোনকালে আহিবলৈ চেষ্টা কৰিম অফিচলৈকো মিঠাই কেইটামান লৈ যাম বুজিছা আৰু এটা কথা মানে স্কুটাৰখনত অলপ তেল ভৰাই ল'বা নেকি নহ'লে ঠেলিব লগা হ'লে তুমিয়ে গালি পাৰিবা নহয় হয় নেকি একদম মানে হ'ব দে হেৰি নহয় মই চৌধুৰী আংকেলহঁতৰ ঘৰত নিমন্ত্ৰণ এটা দি আহোঁ ঠিক আছে যা শুনচোন হেৰি তই কিন্তু দেৰি নকৰিবি মোক অলপ লাগি দিব লাগিব তুমি একদম টেনচন নল'বা মই যাম আৰু আহিম যা প্ৰাৰ্থনা প্ৰাৰ্থনা হয় ৰেখা আৰু তুমি হবলা 1 টকা তুমি আহিলা বহা নাই যে একদম সময় নাই আন্টি এটা ইম্পৰ্টেন্ট খবৰ দিবলৈ আহিলো কি খবৰ আজি আপোনালোক সকলোৱে আমাৰ ঘৰত ভাত খাবলৈ যাব লাগিব কিয় কিবা পাতিছা নেকি খানা আসল কথাটো শুনক আকৌ আমাৰ আধলি ইঞ্জিনিয়াৰ হল মানে ও তাৰ মানে ডিপেন্ডাৰ ইঞ্জিনিয়ৰিং ৰিজাল্ট দিছে ফাৰ্ষ্ট ক্লাছ আৰু ইঞ্জিনিয়াৰ বাইক হৈ আপোনালোক কিবা নকলে হ'ব জানো নিশ্চয় খুৱাব লাগিব আংকেলে কিন্তু কব মুঠতে আজি আপোনালোকৰ ঘৰৰ চৌকা জ্বলিব নোৱাৰিব আৰু সাগৰ ছাৰকো কবা সাগৰ মানে দাদাৰ কথা কৈছে মা তাৰ নাম আকাশ ৰেখা বাৰ মতে তাৰ নাম হেনো সংগীত সাগৰহে হ'ব এতিয়া মই গৈ থাকোঁতে আংকেলকে কব আৰু তেখেতকো কব বাৰু বাৰু কম দিয়া ভায়েকৰ ৰিজাল্টত ছোৱালীজনী বৰ ফূৰ্তি কৰিছে তাই একেবাৰে অন্তৰ খোলা ছোৱালী ন মা মাত্ৰ পঢ়া শুনাতে ভায়েক ভনীয়েকৰ নিচিনা নহলো হলেও ঘৰৰ সকলোৰে প্ৰতি তাইৰ কিমান মৰম দেখিছানে বেচেৰি ৰাতিপুৱাৰ পৰা মাক দেউতাকৰ গালি খাওঁতেই যায় নহয় ইমান ভাল খবৰটো মই তহঁতক নকৈ আৰু কাক ক'ম অলপ সময় আগতে ইণ্টাৰনেটৰ ৰিজাল্টটো পাইছো এনিৱেজ তোৰ ৰিজাল্টটোৰ কথা শুনি ভালেই লাগিল কি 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 এ বাদে মোৰ ফাৰ্ষ্ট ক্লাছ কিনো আৰু নহয় তই তোৰ চাকৰি পাবিয়েই কি চা তোৰ বছৰৰ নিচিনাকে মোৰ ফাদাৰে অকল মোৰ কাৰণে ইমান মাল ঢালিব নোৱাৰিবতো বাৰু সেইবোৰ কথা বাদেই দে চাপাচ কৰিছোঁ বুলিয়ে ইমান ডাঙৰ হোটেলত পাৰ্টি যাদু দিব পাৰিম হা নহয় এতিয়া চা তোৰ পাৰ্টি খাবলৈ যাবলৈ মোৰ লাজ লাগিছে আৰে মই যাম যাম ফোনটো থ যাম যাম এ যাম অ ঠিক আছে দে মই এতিয়া কলেজলৈ যাওঁ হয় নেকি ঠিক আছে কলেজতে লগ পাম তেনে কলেজ যাওঁ হা জোতাযোৰ লেতেৰা হৈ থাকিল নহয় ঐ পলিচ কৰি দিয়ে না হ'ব হ'ব দে মই তোক চব কৰি দিম তই কিন্তু কলেজৰ পৰা সোনকালে আহিবি আজি মই তামাম পাৰ্টি দিছো মনটো আকৌ বেয়া নকৰিবি কাৰণ আজি মই ঘৰতো পাৰ্টি দিছো আৰু চৌধুৰী আংকেলহঁতকো মাতিছো মোৰ যে লগৰটো মোতকৈ বেয়া ৰিজাল্ট কৰিছে
কিন্তু আজি ৰাতি ৰেবুটি মেনৰ পাৰ্টি দিছে। হেই, এই বায়েৰৰ হাতৰ যাদু কোনোবা হোটেলৰ ৰান্ধনে দিব পাৰিব নেকি? গুৱাহাটীতো গোটেইকেইখন ফাইভ ষ্টাৰ হোটেলৰ টুৰে মেনু চলে। ইনচাল্ট কৰিছ হা? সেইকাৰণে হাত মুখ চালেকি খাই থাকা? হেই, লগৰ কিটাক মাতিবিচোন, টপিনাত বুঢ়িয়ে থাকিলেও নুঠিব। এ বা দে, তোৰ ফটা লেকচাৰ। মই লেকচাৰ দি থকা নাই, কিন্তু এটা কথা মনত ৰাখিবি, এতিয়া তই ইঞ্জিনিয়াৰ হলি, ঘৰৰ দায়িত্ব কিন্তু বাঢ়িল। কি ৰিজাল্ট ওলো এক ঘণ্টাই হোৱা নাই, তহঁতি দায়িত্ব জাপিলিয়ে যে। হেই, দেউতা আৰু দুদিনৰ পিছত ৰিটায়াৰ হ'ব, তাৰপিছততো ঘৰখন তই চম্ভালিব লাগিব। জানো, দুজনীকৈ ছোৱালী বিয়া দিব লাগিব আৰু তোলৈ এজনী আনিব, তাৰপিছত তই এটা ধুনীয়া ঘৰ বনাবি, এখন ধুনীয়া গাড়ী ল'বি, আৰু তাত উঠি আমি তামাম তাম মাৰিম। এই মহাৰাণী, সপোন দেখিবলৈ এৰ, মই ডিগ্ৰীহে পাইছোঁ, চাকৰি পোৱা নাই নহয়। নাই পোৱা পাই যাবি, সপোন দেখিবলৈ বাধা কিহৰ? সপোন দেখিবলৈ মাল ফিকিব নালাগে নহয়। ঠিকেই আছে, তেতিয়াহ'লে তই সপোন দেখি থাক, মই কলেজলৈ যাওঁ। দেউতা আৰু তোমাৰ গালিবোৰ মোৰ কাৰণে ভিটামিন যেন, যেতিয়ালৈকে নপৰে তেতিয়ালৈকে এনাৰ্জেটিক যেন নালাগে। তই এতিয়া ডাঙৰ হ'ল নহয়, অলপ সলনি হ, কিমান আৰু মাৰ বাপৰ গালি খাবি কচোন? তাৰ মজাটো কি বুজিবা? তোৰ কথাবোৰ শুনিলে মোৰ খুৰাৰলৈ মনত পৰে জান। কিন্তু হ'ল বুলি খুৰাক আৰু তোমালোকে অলপ বেছিয়ে গালি পাৰি থাকা, মানুহটো কিন্তু অলপো বেয়া নহয়। মানুহজন বেয়া নহয় ময়ো জানো, কিন্তু ভালহে নোপোৱা। কিয় বেয়া পাওঁ তই হ'বলৈ নাজান? জানো, দেউতাৰ মতে তেওঁৰ কাণ্ড জ্ঞান নাই। অঁ, মানুহজনক দেউতাৰ গালি পাৰি পাৰি সলাব নোৱাৰিলে আৰু, তয়ো পিছে একেই। মই কি খুৰা নিচিনাকৈ এইটো খাই আউট হৈ থাকো নেকি? খুৰাৰ যেনেকে সেইটো খোৱা নিচা, তোৰো আমাৰ গালি খোৱাটো নিচা, বুজিছ? কিন্তু সেই বুলি আৰু খুৰাৰ নিচিনাকৈ দেউতা আগফালে থাকিলে মই পিছফালে নাথাকো, দেউতা আগফালে দি আহিলে মই পিছফালে দি বাহিৰলৈ নাযাওঁ। আচলতে দেউতাৰ গালি খাই মানুহটো সলনিও নহ'ল, বিয়া বাৰু নাপাতিলে। মই পিছে তোক এটা কথা কওঁ, তই যদি এনেকে থাক তোৰো দিগদাৰি আছে। তই মানে কি, মই বিয়া হ'ব নোৱাৰিম। ক'তনো বহো? এই ৰবাচোন, হেই, বিয়া বাৰু কথা দেখোন মোৰ তেনেকৈ মনলৈ নাহে। কি? অঁ, তই কি সদায় এনেকৈ থাকিম বুলি ভাবিছ? পিছে এটা কথা, তোৰ যদি স্বভাৱটো এনেকৈ থাকে, কোনোবাই যে তোক বিয়া পাতিবলৈ আগবাঢ়ি আহিব মোৰ সন্দেহ আছে। তাতে আকৌ মই এমপি ধেত চুচৰি বাগৰি মেট্ৰিক পাছ নহয় অ'? হ'ব, মাথাটো অলপ ঠাণ্ডা কৰি আহোঁ। আহা, ইয়ালৈ আহিলে কৈ দিবি যে তোক ৰাজে বিচাৰি আছে, লগ পালে বহুত মৰম কৰিব। আৰু তাৰ কি লেভেল বে? চুপ! ইয়াতে জেং কৰি যোৱা সেই পিছটো কোন আছিল? মানে এওঁলোকৰ লগত যে কাজিয়া কৰিছিল, ইহঁতক মাজাজ দেখুৱাবলৈ তাই হয় কোন? তাই বৰ সাংঘাতিক ছোৱালী দাদা। দাদাহঁতে তাইৰ ভনীয়েকক কিবা এটা কৈছিল কাৰণেহে তাই লাগি ধৰিলে। তোক কোনে এডভাইচ বিচাৰিছে? পিছটো হয় কোন তাকে ক। মোৰ ঘৰৰ ওচৰতে ভাড়া থাকে, মাজে মাজে আহি দোকানত পানো খায়, সেইকাৰণে কাষ্টমাৰক ছাপোৰ্ট দিছো। নাই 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 নাই,
মই মানে কথাটোহে কৈছো। শুন, তাই কত পঢ়ে, ঘর কত, তার পুরা ডিটেলস মোক লাগিব। চাই লম তাইও কিমার পানির মাছ, এই রাজর হতে পাঙ্গা লৈছে। হ্যাঁ, আর শুন, তাই ইয়ালৈ আহিলে কই দিবি যে তোক রাজে বিচারি আছে, লগ পালে বহুত মরম করিব। আর তার কি লেভেল বে? চুপ, মাইকি টম খাইছো, চাই থাক তাইক মই কি করে আছো। এই কই দিবি, এই রাজর ভয় ধরে ক্ষমা খুঁজক, নহলে বহুত পস্তাব লাগিব তাই। যা যা। সপোনৰ ভগ্ন কণাবোৰে কন্দুৱাই, যি আছিলহে পাব কত আজি সোণহেৰাই। আবেগৰে বান্ধোন চিঙিছে, আৱৰিছে নিদাৰ অন্ধাৰে, জীৱনো আজি বৰ সহায়, অজুহাত হাঁহিৰো কত নাই, যদি ৰয় আকাশৰে কোণতে আবেলি।